তোৰ লেখীয়া বঙালী দেই তোৰ লেখীয়া বঙালী বহুত দেখিছোঁ বহুত আহিলে বহুত গ'ল ইয়াত গৰিয়া মৰিয়া বেছি একো নাই তই আহিছিলি কেতিয়াই শিলাদিত্য মুছলমান মানুহক অসমীয়া শিকাবি কোন অসমীয়া কোন হেৰি তই চাৰ্টিফিকেট দিবি নন চেন্স একদম মাইণ্ডেড মিষ্টাৰ শিলাদিত্য এক বেকাকে কোৱাৰ অভ্যাস নাই তই তই যোনেই হওক মই তোক স্পষ্টকে তই বুলি কৈছোঁ মানুহে হয়তো মোক বেয়া পাব ইমান ডাঙৰ মানুহজনক তই কিয় কৈছ কৈছা যি যিমানৰ মানুহ তাক সিমানতে থাকিব দিব লাগে বন্ধুসকল মই প্ৰথমে আপোনালোকক এটা ভিডিঅ' শুনাই ল'ব বিচাৰিছোঁ এইটো শুনকচোন বিহাৰী বুলি একো কথা নাই আপুনি মুছলিম নে

তই আমাক কি অসমীয়া শিকাব নেকি যে আমি কোন হয় কি হয় হাঁ সি কৈছে ইয়াত গৰীয়া মৰিয়া দেশী একো নাই তই আহিছিলি কেতিয়াই শিলাদিত্য তই তেসত্তৰ চনত অহা এটা বঙালীহে তই কি অসমীয়াক অসমীয়া শিকাবি শুনিল এটা কথা একদম মাইণ্ডেড মিষ্টাৰ শিলাদিত্য একা বেকাকে কোৱাৰ অভ্যাস নাই তই তই যোনেই হওক মই তোক স্পষ্টকৈ তই বুলি কৈছোঁ মানুহে হয়তো মোক বেয়া পাব ইমান ডাঙৰ মানুহজনক তই কিয় কৈছ কৈছা যি যিমানৰ মানুহ তাক সিমানতে থাকিব দিব লাগে ঠেং তামণিয়ে যাব নোৱাৰা মানুহ এই হিতানমূৰে যাবলৈ চেষ্টা কৰ একদম কৈ দিছোঁ শুন ইনেই আল বাল এই সামাজিক মাধ্যমখনত বকি নাথাকিবি তোৰ লেখীয়া বঙালী ঐ তোৰ লেখীয়া বঙালী বহুত দেখিছোঁ বহুত আহিলে বহুত গ'ল ইনেই অসমীয়াৰ মাজত সোমাই এই অসমীয়াৰ মাজত তই কি কৈছিলি তই কি কৈছিলি ৰঙালী বিহু পেটটো কাটি দিলে বঙালী বিহু হৈ যায় আৰু কি কৈছিলি বাংলা আমাৰ মাতৃভাষা আৰু অসমীয়া আমাৰ ধাতৃভাষা আৰু তই অসমীয়া তই অসমীয়া অসমীয়া শিকাবি আমাক হা য'তে যিব বকি থাকিবি ভুলতো আহি ফালে নাহিবি আহাতো আহিবতো পাৰিবি মই অহা মনে নাই অহা যোৱা মনে নাই কিন্তু আহিলে ৰঙা হৈ যাবি মানে বেলেগ নহয় গাল তই মুছলমান মানুহক অসমীয়া শিকাবি কোন অসমীয়া কোন হেৰি তই চাৰ্টিফিকেট দিবি নন চেন্স